হা সি গুৱাহাটী গেছি ইমান দিনৰ কাৰণে মোৰ বাকীখিনি কেইটা দিব? অ ভাই মই এইগিলাখনত যাব নোৱাৰো দে, মোৰ মতে হলি তয়ো যাব নালাগে এইগিলাখনত, বাদ দি এইগিলা ফেচবুকৰ প্ৰেম। হাও মই নন্দ কি চিনি পোৱা নাই হা। হেল্ল' অ ক'ত হা তুমি? আপনি এটা কাম কৰকচোন, এ চেয়াৰখন আছে তাতে বহকচোন, মই অলপ চাফা কৰিব লগা আছে, কৰি কেনে যাই আছো যাওক। হে বহিম ৰব, বংলা জালৰ খেতি বহুত কৰিছি দেখোন, ভাল বেপাৰ কৰিম বুলি ভাবছি। হে নহয় ছাৰ, এ মণিদাতে বহুত বাকী হৈছে, মই বেপাৰ কৰিম বুলি কৰা নাই, এই বংলা জালাখিনি লাগলি, এই বেছি কেনে মণিদাৰ বাকীখিনি মাৰিব পাৰলি, মই ৰক্ষাৰ। আচ্ছা আপনিও বেলেগ মানুহে, দিয়ক দিয়ক আপনি এইখিনি কৰক, মই বহুত তাতে দিয়ক। ঠিক আছে দিয়ক। কিনো ইমান হাই আছে মাষ্টৰে, ৰ একবাৰ চায়ে আৰু ৰ। মানুহবিলাকক ভয় খুৱাই সিগিলা ভিডিঅ' কৰে, ভিডিঅ' কৰি পেলাই ইউটিউবত আপলোড কৰে, অ চাই বৰ মজা লাগে। কিনো এইগিলাখন কাম বন নহদৰে কৰি থাকে, অ সেনেকে নকব আপুনি, এইগিলাখন কৰি কৰি বহুত পইচা ইনকাম কৰিব পাৰি, গম পাই না। হাও এই মই যে ক'লো, এই ধৰি লওক ৰাস্তা দি দুটামান মানুহ যাই আছে, এই দুটা তিনিটা চলি লগ লাগি কিবা এটা ভয় খোৱালাক, ভিডিঅ' কৰিলাক, আপলোড কৰিলাক, বহুত পইচা পায় ইউটিউবৰ পৰাই। এ মাষ্টৰ বলক নহ'লে আমিও আজি কৰোঁ বলক। এই মই নকৰোঁ এইগিলাখান, এইটো কৰিলে কি কৰিব লাগিব নো, চেনেল এটা খুলিব লাগিব, আপুনি কাবাক এটা লগ লৈ লওক। এ বলক মাষ্টৰ আজি কৰোঁ বলক। মই নৰোঁ দক, আপুনি বেলেগৰ লগত কৰক হে। এ মাষ্টৰ আজি এটা কাম কৰক না, আপুনি মোৰ মোবাইল দি ভিডিঅ' কৰি দিব, বাকী যি কৰিব লাগে মই কৰিম, বলক না। এটা কথা কিন্তু, মই যাম আপনার লগত, কিন্তু মই দূরের পৰা ভিডিঅ' কৰিম, কে জানে না কে প্ৰেম ভিডিঅ' কৰিলে মাৰ খাই কেতিয়াবা। এ মাৰ খালেও কথা নাই, পইচা পাম তো, পইচা পাবো, বলক বলক আজি মতঙা চকত কৰিম হয় নেকি, অহ বলক তে ড্ৰেছ পাতি বলক, মই লম্পেনটো পিন্ধি লওঁ, বলক। ঠিক আছে প্ৰেংক
কাৰ বেটা নাম? হে মাষ্টৰ, এই এন্দে বাইকৰ চাবি ওলা নাই পাইছোঁ, সেন্দৰ লগতে অলপ প্ৰেংক কৰোঁ নেকি? অঁ হে, বাইকৰ চাবি ওলা নাই দেখোন এন্দে, পাৰি এন্দক প্ৰেংক এটা কৰবা, কি কৰিম বুলি ভাবছিনো আপুনি? মই মনে মনে তাৰ পৰাই বাইকখন লৈ আহিম, পাৰি না মাষ্টৰ এনে আন প্ৰেংক ভিডিঅ' কৰবা? পাৰি এন্দক প্ৰেংক কৰবা। দে মাষ্টৰ এটা কাম কৰক, আপুনি মোৰ মোবাইলটো লগ ভিডিঅ' কৰব, মই বাইকখন লৈ আহোঁ দিয়ক। ঠিক আছে, সাৱধান কিন্তু। অঁ অঁ, বেষ্ট অফ লাক। থেংক ইউ ছাৰ। ভালকে ভিডিও করবো দেখ মাস্টার। তোর ব্যাখ্যা নিলে কি যদি বাইকখান চোর করি লগিল সচাই প্ৰেংক ভিডিঅ' দাদা, সচাই প্ৰেংক ভিডিঅ', হেই ভিডিঅ' কৰি আছে। এই এই তাক ধৰছোন, যা লৈ আহোঁ যা। এই কুকুৰ বুটক, ৰ ৰ বেটা, গাড়ী চোৰ কৰিব আছে নে? হা এক ধৰিব পাৰিলি গৰু গুপ দিলো। আমাৰ ইয়াতে ধেমালিতে প্ৰেংক ভিডিঅ' নহয় আৰু ধেকাৰ তলত প্ৰেমো নহয়, বুজি পাইছা? আপনি মোক কি দিয়া দিছিলে এইগুলা? মই লাইফত ইনকে মার খোৱা নাই, না স্কুলত ইনকে মার খাইছো, না মাই ভিটি মোক ইনকে মারছি। আপনার দিয়া শুনি এই প্রেম ভিডিও করবা যায়, মই ঘৰু গুপ খাইছো, ভাবপই পিঠি কুয়া কত দিছি মোৰ। হে আপনি জয় থৈ নামৰিব, গোটে সৰ্বশৰীৰ বিষ উঠি আছে। হে যি হল হল, সিগলা আৰু ভাবি থাকিব নালাগে, কিন্তু এইটো বাম্পাৰ ভিডিঅ' আছে, বুজি পাইছে না? এনা এন প্ৰেংক ভিডিঅ' কোনো ইউটিউব চেনেলে বনাব পৰা নাই, বঢ়িয়া আছে আপোনাৰ এই ভিডিঅ'টো, আপুনি চেনেল এটা খুলি ফটাফট এই ভিডিঅ'টো আপলোড কৰি দিয়ক। অ প্ৰভু, মই ইউটিউব চেনেলত নুখলো আৰু এই প্ৰেংক ভিডিঅ' নখলো, আয়ো মই বংলা জ্বলাই বিক্ৰী কৰিম। হাৰে প্ৰেংক ভিডিঅ' কৰিলে অলপ চলপ মাৰ খায়ে, চবে মাৰ খায়, আপুনি যদি প্ৰথম মাৰ খায়ে হাৰ মানি যায় কেনে হ'ব? হে ইটো ভিডিঅ' আপলোড দি চাকচোন, তাৰপিছত চাব ইউটিউবৰ পৰা যিমান পইচা পাব, চৰকাৰৰ টেক্স দি পাত্ত নাপব। অ প্ৰভু মোক নালগে, মোৰ হৈ গৈছে, মোৰ বংলা জ্বলাকেইটাই সাৰথি। মোৰ কিন্তু বিহুৰ বেজিৰ পইচা নাই, আপুনি দিব লাগিব। হ'ব বলক, দিম বলক। আৰু আপোনালোকেও শুনক, মোৰ কি দশা হৈছে দেখিছি না, আমাৰ অসমৰ মানুহ প্ৰেংক ভিডিঅ' মানে কি বুজি নাপায়, মই যাওঁ ফাৰ্মাচীত। নমস্কাৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছে কেনে পালে আমাক কমেণ্টত জনাব, আৰু যদিহে ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, নে কি নন্দ? হয়, আৰু তাৰে কাষতে আমাৰ খান্তি বাটমটো যি আছে, খান্তি বাটম ক'ত থাকে? তাৰে কাষতে আছে, গম নাপায় নেকি? আচ্ছা, তাৰপিছত কি কৰিব লাগে? সেই খান্তি বাটমটো দাবৰ পিছত আমাৰ ভিডিঅ'বিলাক একেবাৰে ফাষ্টতে পাব। অ বন্ধুসকল, তেতিয়াহ'লে খান্তি বাটনটো দাবলৈ একেবাৰে নাপাহৰিব।